ওকে আজি মোৰ ফাৰ্ষ্ট টাইম মোটো ব্লগিং কৰা চেষ্টা এতিয়া বৰ্তমান আমি ডিৰাগ গেট পাই গলো এতিয়া চাব পাৰে ডিৰাগ গেট দ্যাট মিন্স ওয়েলকাম টু অৰুণাচল প্ৰদেশ হঠাতে এটি উন্মাদনা মোৰ হিয়াতে এটি সম্ভাৱনা হেল্ল' ভিউয়াৰ্স ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল ওকে গাইস চাব পাৰে এইটো হৈছে মোৰ ৰুম আছিলো মই ডিব্ৰুগড় আৰু এতিয়া বৰ্তমান ওলাইছো মানে ঘৰ যাব কাৰণে আৰু বাহিৰত বহুত ঠাণ্ডা হৈ আছে সো এইটো পাতলা লগাই নি যাব নোৱাৰো জেকেট আছে এফালে লগাই নিম তাৰ পাছত যাম মহাদেৱপুৰ মানে মোৰ ঘৰ ওকে গাইস তো তেতিয়ালে আপোনালোকে ব্লগটো চাই থাকক তাৰ পাছত দেখাইছো আপোনালোকক মই ফটাফট ওলাই লওঁ ওকে গাইস তো লগ পাইছো তাৰ পাছত guys to sabar এতিয়া বৰ্তমান মই ওলাই কমপ্লিট তো এতিয়া যাম আৰু তো লগ পাম একেবাৰে গাড়ীত বাই ওকে গাইস তো এতিয়া বৰ্তমান ওলাই গৈছো চাব পাৰে তো লগ পাইছো অটো উঠি দেখাইছো আপোনালোকক মানে ৰেডি হৈ গৈছো গৈ আছো ঘৰ ওকে গাইস তো বৰ্তমান ইয়াত পালোহি কলেজৰ ওচৰত ইয়াৰ পৰা অটো উঠিব লাগিব অলপ আগত তাৰ পাছত কনভয় ৰোডত তাত যাম তাৰ পাছত যাম গাড়ীত ওকে গাইস তো দেখাইছো আপোনালোকক চাইড ব্লগটো Few inches later. তো চাব পাৰে এতিয়া বৰ্তমান বাইপাছ তিনিচুকীয়া বাইপাছত আছোঁ মানে ডিব্ৰুগড়ৰ পৰা আহিছিলোঁ তিনিচুকীয়ালৈকে গাড়ীত তাৰ পৰা এতিয়া গৈ আছোঁ লগৰ এটাৰ লগত তিনিচুকীয়াৰ পৰা মহাদেৱপুৰ ঘৰলৈকে তো এতিয়া বৰ্তমান আমি বাইপাছ গৈ আছোঁ হয় গাইজ তো আপোনালোকে ব্লগটো চাই এনজয় কৰি থাক আৰু গৈ থাকোঁ আগত আছে অভাৰব্ৰিজ তো পালোহি মানে আমি বৰ্তমান এতিয়া মাকুম ওকে তো আৰু ইয়াৰ পৰা আমাৰ মহাদেৱপুৰ পাবৰ কাৰণে ষ্টিল লাগিব তোমাৰ কিমান লাগিব এঘণ্টামান লাগিব চাগে য়েছ আই থিংক এঘণ্টামান লাগিব ওকে তো চাব পাৰে এইখন আছে মাকুম অভাৰব্ৰিজ য়েছ তো এইটো মেইন ৰোড তলফালে এইটো হৈছে বাইপাছ তো এতিয়া বাইপাছ মজা ফিলিং ওকে গাইজ তো মানে আপোনালোকে ভালকৈ আৱাজটো শুনি পাইছে নাই গম পোৱা নাই মানে কি বতাহ মাৰিছিলোঁ তো একো মানে মাইক্ৰফোনো নাই তো এনেকৈ আৰু ডাইৰেক্ট ভিডিঅ' কৰি ডাইৰেক্ট এনেকৈ কৰিছোঁ ভিডিঅ' ৰেকৰ্ডিং তো আৱাজটো অলপ আপোনালোকে কম শুনিব চাগে বাট মেনেজ কৰিলোঁ আৰু ওকে গাইজ এতিয়া বৰ্তমান আমি পালোহি ডুমডুমা মানে ডুমডুমা বাইপাছৰ ওচৰত ডুমডুমা মানে তাৰ ওচৰত যোনটো বাইপাছ আছে তাত আছোঁ যদি আমি এই বাগানখন সিফালে যাওঁ তেতিয়া পাম আমি মেইন টাউন তো ইয়াত এখন আছে গল্ফ ফিল্ড বহুত ডাঙৰ হয় গল্ফ ফিল্ড এখন জেগাডোখৰ কি কয় মই ঠিক ক'ব পৰা নাই কিন্তু মানে ফিল্ডখন বহুত মজা আছে মই আহিছোঁ আগতে দুবাৰ তিনিবাৰ কিন্তু ভিডিঅ' কৰা নাছিলোঁ তেতিয়া মানে বেলেগ কামত আহিছিলোঁ ওকে গাইজ তো এতিয়া বৰ্তমান ইয়াৰ পৰা চাব পাৰে আপোনালোকে তলপ পিনে চাবলৈ কি এটা মানে বেলেগ নাজাৰা লাগিব চাব কাৰণে ওকে গাইজ চ' এতিয়া বৰ্তমান আমি য়েছ চাগে বেলেগ নাজাৰা য়েছ দিছ ইজ দ্য আল্টিমেট চাব পাৰে কিমান ভিউ মজা লাগিছে মানে ইয়াৰ পৰা চাবৰ কাৰণে ভিউটো আল্টিমেট আৰু এতিয়া আমি বেলেগ এটা কামত মানে ঘৰলৈ গৈছোঁ যিহেতু ত' সেইকাৰণে আৰু ঘৰ যোৱা কামটো কৰোঁ অলপ মোবাইলত তলত কৰা মই দেখি পোৱা ৰাস্তাটো বঢ়িয়া ওকে আৰু এইবিলাক যোনবিলাক গছ আছে ন এইবিলাক সৰু সৰু গছ এইবিলাক কি হয় চিত্ৰনলা নে কি বুলি কৈছে এনেকুৱা হয় চিত্ৰনলা গছ মানে যোনটো কিলাৰ বনাই ন যোনটো কিলাৰ পাৰফিউম কিবা ইউজ কৰে ন সেইটো চিত্ৰনলা এইপিনে পূৰা চিত্ৰনলা বহুত বেছি আছে আৰু এখন আছে ধাবা বহুত ঠাণ্ডা লাগিছে বতৰটো চাব পাৰে আপোনালোকে বেলি ওলোৱা নাই বহুত ঠাণ্ডা হৈ আছে ওকে গাইজ আৰু এফালে মই গৈ আছোঁ ওকে গাইজ গৈ আছোঁ এতিয়া ধুনীয়াকৈ বহুত ঠাণ্ডা লাগিছে উপায় নাই বাট গৈ আছোঁ আৰু
আপোনালোকে বাইপাছ এণ্ডিং হ'ব দিয়া আৰু বেছি নাই মানে মই এবাৰ দেখি আছোঁ কিন্তু আপোনালোকে দেখা নাই চাগে আৰু অলপ আছে তাৰপাছত পাম বাইপাছ এণ্ডিং হ'ব তাৰপাছত ষ্টাৰ্ট হ'ব মেইন ৰোডত মানে এইটো হাইৱে হয় কাকপথাৰ কি বলো মোৰ লগত বাইপাছৰ এণ্ডিং পইণ্ট চ' এতিয়া যে আমি যাব লাগিব এতিয়া বৰ্তমান আমি ৰাইট চাইডে অ'কে চ' নাই এইফালে চ' লেটছ গো অ'কে গাইজ চ' এতিয়া বৰ্তমান অলৰেডি আমি আৰু বনাই আৰু পাবৰ কাৰণে খুব বেছি ইয়াৰ পৰা কিমান লাগিছে কাকপথাৰ পাবলৈ অলমষ্ট পালোঁহি আৰু কাকপথাৰ বাট টাউন পোৱা নাই মানে টাউন পাবৰ কাৰণে অলপ আছে আৰু অ'কে আৰু এতিয়া বৰ্তমান আমি পালোহি কাকপথাৰ চেক গেট হয় এইখন মানে ইয়াৰ পৰা টাউন ষ্টাৰ্ট আৰু কাকপথাৰ টাউন মানে যোনখন হয় এই ইয়াৰ পৰা ষ্টাৰ্ট আৰু আমাৰ ঘৰ পাবৰ কাৰণে মহাদেৱৰ পাবৰ কাৰণে ইয়াৰ পৰা লাগিব এপ্ৰক্স 25 মিনিট লাগিব চাগে অ'কে তো এইখনে হৈছে কাকপথাৰ টাউন চাই লওক ধুনীয়াকৈ আজি মোৰ ফাৰ্ষ্ট টাইম মটো ব্লগিং কৰাৰ চেষ্টা কৰিছোঁ মোবাইল পৰা উইথ চিপেষ্ট প্ৰাইচ আৰু মানে গোপ্ৰটো নাই সেইটো কাৰণে মোবাইল পৰাই চেষ্টা কৰিছোঁ মানে কৰিবৰ কাৰণে এতিয়া অভ্যাস কৰিছোঁ ইন ফিউচাৰ যদি এদিনটো চিয়'ৰ 110% এদিনটো চিয়'ৰ কৰিম ইমানটো ক'ব পাৰিম ইন ফিউচাৰ কৰিমেই এদিন যেনেকৈ হ'লেও বাট এতিয়াতো নাই সেইটো কাৰণে মোবাইল পৰা কৰিছোঁ মানে এতিয়াৰ পৰা এটা কি আছিলে মানে এক্সপিৰিয়েঞ্চ কৰিছোঁ আৰু কথাবিলাক ক'বলৈ চেষ্টা কৰিছোঁ চ' আপোনালোকে এইটো সময়ত প্লিজ ছাপোৰ্ট কৰিব মোক বিকজ এইটো সময়ত বহুত আপোনালোকৰ ছাপোৰ্ট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ মি এইটো সময়ত বিকজ তো প্লিজ ছাপোৰ্ট কৰিব সকলোৱে আৰু ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব যোনে যোনে মোৰ ভিডিঅ' চাই থাকে চ' অ'কে আৰু এতিয়া বৰ্তমান আমি ডিৰাগ গেট পাই গ'লো এতিয়া চাব পাৰে ডিৰাগ গেট ডেট মিনছ ৱেলকাম টু অৰুণাচল প্ৰদেশ এতিয়া ইয়াৰ পৰা মানে অৰুণাচল প্ৰদেশ ষ্টাৰ্ট আৰু চবচে ফাৰ্ষ্টতে নামচাই ডিষ্ট্ৰিক্ট তাৰ মানে মহাদেৱপুৰ টাউনৰ মহাদেৱপুৰ পৰা ষ্টাৰ্ট আৰু তো আজি মানে পুৰা ভিৰ হৈছে মানে এইকেইদিন পুৰা পৰশুৰাম কুণ্ড তাত মানুহ আহি থাকে মানে কি আছিলে তাত বহুত বাহিৰৰ পৰা মানুহ আহে তাৰমানে এইবিলাক বাছবিলাক দি চাব পাৰে আপোনালোকে পুৰা জাম হৈ আছে চ' গৈ থাকোঁ লাহে লাহে আৰু এই পুৰা এইবিলাক হৈছে কমলা আমাৰ অৰুণাচলৰ কমলা কিমান আৰু কমলা গোটেই পিনে ৰঙা হঠাতে এটি উন্মাদনা মোৰ হৃদয়তে এটি সম্ভাৱনা
কথাতে কয় মন